Hello everyone. আজি যিখন গাড়ী আমাৰ তাত আহিছে হেখন around 4-5 years মান হৈছে Fordৰ one of the best cars that is a Ford Endeavour. তো হেখন black colorৰ হয় absolute black colorত আছে তো absolute black color to সব মিলুৱাটো অলপ টান হয় যদি আপোনাৰ প্ৰপাৰ সেটআপ না থাকে কালাৰছৰ কাৰণে তো তেও বাহিৰত কোবাত পেইন্ট কৰাইছিলে গাড়ীখন মানুহজন কেৰালাৰ হয় বেসিক্যালি বাট তেওঁৰ বিজনেস আছে ডিমাপুৰত মানে নাগালেণ্ডত so he came all the way from Dimapur to paint his Ford Endeavour তো আমি গাড়ীখনৰ পেইন্ট চেঞ্জ কৰাৰ কথাও কৈছিলো যে টোন টু চেঞ্জ কৰিম নেকি বাট তেও আমাক মানা কৰিলে যেটো অৰিজিনাল কালাৰ আছে হেতু কালাৰতে তেওক লাগে বিকজ তেও আৰসিত যাতে প্ৰবলেম নহয় বা ইন্স্যুৰেন্সত প্ৰবলেম নহয় তো আমি একেটা পেইন্ট টোনতে আমি কামটো কৰিলো যেটো এবসলিউট ব্ল্যাক হয় আৰু গোটে কামখিনি কেনেকুৱা হৈছে আৰু কিমানখিনি ফিনিশিং আমি দিব পাৰিছো আপোনাৰ গাড়ীখনৰ প্ৰসেছটোত আপুনি গম পাব আহক ভিডিওটো চাও আৰু গোটে গাড়ীখনৰ কিমান খৰচ হ'ল এটো মই লাষ্টৰ পিনে আপোনালোকক কৈ আছো কামখিনি কৰা হোৱাৰ পিছত বহুতখিনি ডেন্টিংৰ কামো আছিল প্লাস পেইন্ট জব হৈছে আহক ভিডিওটো চাও Be quiet. I hear the thunder that comes from far away. It's like a noise in my head. Oh, this world heart, this world heart, it cuts you deep and leaves the sky. Oh, this world heart, it cuts you deep and leaves the sky. We need to get out, 'cause things fall apart and it frees your heart. It's no longer the same. 'Cause things fall apart and it frees your heart. It's no longer the same. তো দেখিছে এন্ডেভাৰখন আমাৰ অলমোস্ট ফিনিশিংৰ কাৰণে ৰেডি হৈ গৈছে গাড়ীখনৰ ফিনিশিং কামখিনি চলি আছে আপোনালোকে যদি অলপ ক্লোজ ভিউ লয় গাড়ীখনৰ আমি পুৰা ফুল ভিডিওজত আমি দেখাইছো যত আপুনি চাব পাৰে যে আমি ফুল বডি পেইন্ট কৰাৰ পিছতো গাড়ীখনত কতো অৰেঞ্জ পিল নাই বা আপোনাৰ পিন হোলস নাই নরমালি আপোনালোকে যদি ধৰক কোবাত পেইন্ট কৰায় এই বস্তুটো চেক কৰাটো বহুত ইম্পৰ্টেন্ট হয় যদি পিন হোলস আৰু অৰেঞ্জ পিল থাকে তেতিয়াহলে গাড়ীখনৰ ফিনিশিংটো কিটিও নাহে তো ইয়াতে চাব পাৰে এখনত আমি গ্ৰাফিন কোটিং কৰিছো এজ ওয়েল গোটেখিনি আমি ভিডিওটো ধুনিয়াকে এলাবৰেট কৰি দিয়া হৈছে চাব পাৰিব The mirror finish effect pura ahise garikhonot apni sabo pare not a single pinholes is there so enekwa jodi apnaloke kaam korabo bisare car squad loke ahibo pare aru ahi pele apni full body painter karone quotation lobo pare jodi bhal lage apnaloke korai sabo bahut bhal quality paint ami use kori asu Asian paints or 2K clear coats aru 2K paints ami use kori asu gote company to 2K re hoy to ahok আৰু এবাৰ আমাৰ ইয়াৰে এক্সপেৰিয়েন্সটো লৈ চাওক আৰু যদি গোটে ভিডিওটো চাই পেলাই ভাল লাগিছে লাইক কমেন্ট এন্ড সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ